পূজাৰীজনৰ পুত্ৰৰ প্ৰাৰ্থনা স্বীকাৰ হৈছিল, কিন্তু এতিয়াও মোৰ চৌপাশত বহুতো জাবৰ জোথৰ বিচৰা ল'ৰা আছে যিয়ে গোটেই জীৱনটো খালী ভৰিৰে ঘূৰি ফুৰে। আগৰ ভিডিঅ'টোত আমি ইমানলৈকে আলোচনা কৰিছিলোঁ। আজি ইয়াৰ পিছৰ দফাকেইটা অসমীয়ালৈ ব্যাখ্যা কৰিম, লগতে কঠিন শব্দৰ অৰ্থবোৰ আৰু দৰকাৰী প্ৰশ্নসমূহ আলোচনা কৰিম। যদিহে প্ৰথম ভাগৰ ভিডিঅ'টো চোৱা নাই, চাবা, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। ব'লা এতিয়া পিছৰখিনি আলোচনা কৰোঁ। My acquaintance with the barefoot rag pickers leads me to Simapuri, a place on the periphery of Delhi, 8 miles away from it metaphorically. Those who live here are squatters who came from Bangladesh back in 1971. Saheb's family is among them. শব্দৰ অৰ্থ মন কৰিবা। একুৱেণ্টেন্স মানে চিনা পৰিচয়, ৰেগ পিকাৰ্ছ মানে জাবৰ জোথৰ বিচৰা লোক, পেৰিফেৰী মানে কোনো এটা সীমাৰ বাহিৰত, মেটাফৰিকেলি মানে ভৌগোলিকভাৱে, স্কুৱাটাৰ্ছ মানে অঘৰী বা অবৈধভাৱে বাস কৰা লোক। লেখিকাই বৰ্ণনা কৰিছে যে জাবৰ জোথৰ বিচৰা লোকসকলৰ লগত চিনা পৰিচয় হোৱাৰ পিছত মই সীমাপুৰীলৈ গ'লোঁ। সীমাপুৰী ভৌগোলিকভাৱে দিল্লীৰ পৰা কিছু মাইল দূৰত্বত অৱস্থিত এখন ঠাই। ইয়াত থকা মানুহবোৰে 1971 চনতে অবৈধভাৱে বাংলাদেশৰ পৰা প্ৰব্ৰজন কৰিছে। চাহেবৰ পৰিয়ালটো সিহঁতৰ ভিতৰতে এটা। সীমাপুৰী ৱাজ দেন এ ৱাইল্ডাৰনেছ। It still is, but it is no longer empty. In structure of mud with roofs of tin and tarpaulin, devoid of sewage, drainage or running water, live 10,000 rag pickers. Wilderness মানে নিৰ্জন ঠাই বা জংঘলী ঠাই, structure মানে গাঁথনি, mud মানে বোকা, tarpaulin মানে তিৰপাল বা প্লাষ্টিকৰ চালি, devoid মানে অবিহনে, sewage মানে মলমূত্ৰ বাহিৰ হোৱা নলী, drainage মানে নলা নৰ্দমা। সীমাপুৰী তেতিয়া এখন জংঘলী ঠাই আছিল। ঠাইখন এতিয়াও একেই আছে, কিন্তু ই আগৰ দৰে এতিয়া খালী নহয়। তাত বোকা মাটিৰে সজা ঘৰ, টিন আৰু তিৰপালৰ চালিৰ তলত, য'ত কোনো মলমূত্ৰ বাহিৰ হোৱা নলী, নলা নৰ্দমা ব্যৱস্থা আৰু পানী যোগানৰ ব্যৱস্থা নোহোৱাকৈ প্ৰায় 10,000 জাবৰ জোথৰ বিচৰা লোকে তাত বাস কৰে। They have lived here for more than 30 years without an identity, without permits, but with ration cards that get their names on voter list and enable them to buy grain. Identity মানে পৰিচয়, permits মানে অনুমতি, enable মানে সক্ষম, grain মানে শস্য বা দানা। সিহঁতে কোনো পৰিচয় আৰু অনুমতি অবিহনে 30 বছৰতকৈ অধিক সময় তাত বাস কৰি আছে। কিন্তু সিহঁতৰ ৰেচন কাৰ্ড আৰু ভোটাৰ লিষ্টত নাম অন্তৰ্ভুক্ত আছে, যাৰ বাবে চৰকাৰী সুলভ মূল্যৰ দোকানত খাদ্য সামগ্ৰী ক্ৰয় কৰিব পাৰে। Food is more important for survival than an identity. If at the end of the day we can feed our families and go to bed without an aching stomach, we would rather live here than in the fields that gave us no grain. Say a group of women in tattered sarees when I asked them why they left their beautiful land of green fields and rivers. Important মানে জৰুৰী বা গুৰুতৰ, সাৰ্ভাইভেল মানে জীৱিকা, একিং মানে বিষাই থকা, ষ্টমাক মানে পেট, টেটাৰ্ড মানে ফটা। জীয়াই থাকিবলৈ পৰিচয়তকৈ খাদ্য বেছি জৰুৰী। যদি দিনটোৰ অন্তত আমি আমাৰ পৰিয়ালক যদি এমুঠি আহাৰ খুৱাব পাৰোঁ, ভোকত পেটৰ বিষ অবিহনে শুব পাৰোঁ, তেতিয়া আমি ফচল নোহোৱা সেই পথাৰত বসবাস কৰাতকৈ ইয়াতে বাস কৰিম। এজনী ফটা শাৰী পিন্ধা মহিলাই কৈছিল, যেতিয়া মই প্ৰশ্ন কৰিছিলোঁ যে কিয় তেওঁলোকে সেউজীয়া পথাৰ এৰি আহি ইয়াত এনেদৰে বাস কৰি আছে। Whenever they find food, they pitch their tents that become transit homes. Children grew up in them, becoming partners in survival. And survival in Simapuri means rag picking. Pitch মানে সজা বা নিৰ্মাণ কৰা, ট্ৰেনজিট মানে অস্থায়ী, পাৰ্টনাৰ্ছ মানে সংগী বা য'ত তেওঁলোকে খাদ্য বিচাৰি পায় তাতে তেওঁলোকে তম্বু বা অস্থায়ী ঘৰ সাজি লয়। ল'ৰা ছোৱালীবোৰে তাতেই ডাঙৰ দীঘল হয় আৰু জীৱিকাৰ সন্ধানত সহযোগী হৈ পৰে। সীমাপুৰীৰ বাস কৰা লোকসকলৰ জীৱিকাৰ মাধ্যম হ'ল পেলনীয়া জাবৰ জোথৰ বিচৰা। Through the years, it has acquired the proportion of a fine art. Garbage to them is gold. It is their daily bread, a roof over their heads, even if it is a leaking roof. But for a child, it is even more. Acquired মানে লাভ কৰা বা আয়ত্ত কৰা, proportion মানে অংশ, fine art মানে কলা বা হাতৰ বিদ্যা, daily bread মানে দৈনিক আহাৰ, leaking মানে পানী সোমোৱা ফুটা। বছৰ যোৱাৰ লগতে ই তেওঁলোকৰ হাতৰ বিদ্যাৰ এটা অংশ হিচাপে আয়ত্ত কৰি লৈছে।
জাবৰ জোঁথৰ তেওঁলোকৰ বাবে সোণ এইটো তেওঁলোকৰ দৈনিক আহাৰ মূৰৰ ওপৰত এখন চালি যদিও বা তাত পানী সোমোৱা ফুটা আছে কিন্তু শিশু এজনৰ বাবে ই ইয়াতকৈ বহুত বেছি প্ৰশ্ন হ'ব কুৱেশ্যন নম্বৰ 1 Where is Simapuri? Question number 2 Give a brief description of Simapuri. Question number 3 Garbage to them is gold. Why does the author say about the rag picker? Question number 4 What do the rag pickers of Simapuri take garbage to be? Question number 5 Food is more important for survival than an identity. Why does the author say this? I sometimes find a rupee, even a 10 rupee note. Saheb says, his eyes lighting up. When you can find a silver coin in a heap of garbage, you don't stop scrounging. For there is hope of finding more. It seems that for children, garbage has a meaning different from what it means to their parents. For the children, it is wrapped in wonder. For the elders, it is a means of survival. Sometimes মানে কেতিয়াবা লাইটিং আপ মানে চকু চমকি উঠা বা উজ্জ্বলি উঠা হোপ মানে আশা ৰেপ মানে মেৰিয়াই ৰখা সাহেবে কয় মই কেতিয়াবা তাত 10 টকীয়া নোটু বিচাৰি পাওঁ তেতিয়া তাৰ চকু উজ্জ্বলি উঠে যেতিয়া জাবৰৰ দমত ৰূপৰ মুদ্ৰা বিচাৰি পায় তেতিয়া আৰু পুৱাৰ আখাৰে বেছিকৈ অনুসন্ধান কৰে ইয়াত ৰূপৰ মুদ্ৰা বুলি নগদ মুদ্ৰা টকাক বুজোৱা হৈছে এইটো দেখা যোৱা যে সৰু ল'ৰা ছোৱালীৰ বাবে জাবৰৰ দমৰ অৰ্থ সিহঁতৰ অভিভাৱকসকলতকৈ বেলেগ সৰু ল'ৰা ছোৱালীৰ বাবে ই আশ্চৰ্যৰে মেৰিয়াই থোৱা কিবা বস্তু আৰু ডাঙৰসকলৰ বাবে ই হ'ল জীৱিকাৰ মাধ্যম বা এক উৎস প্ৰশ্ন হ'ব কুৱেশ্যন নম্বৰ 1 What does Saheb found in the garbage dumps? Question number 2 What does garbage mean for the children of Simapuri? Question number 3 What does the garbage mean for the elders of Simapuri? One winter morning I see Saheb standing by the fence gate of my neighborhood club watching two young men dressed in white playing tennis I like the games, he hums, content to watch it, standing behind the fence. I go inside when no one is around. He admits the gatekeeper lets me use the swing. Fence মানে চাৰিওফালে বেৰ দিয়া, hums মানে লাহেকৈ উচ্চাৰণ কৰা, admits মানে কোৱা বা স্বীকাৰ কৰা, swing মানে জুলনা। শীতকালৰ এটা ৰাতিপুৱা মই ওচৰৰে ক্লাবৰ চাৰিওফালে বেৰ দিয়া গেটৰ কাষত সাহেবক থিয় হৈ থকা দেখিলোঁ। সি দুজন ডেকা লোকক বগা পোছাক পিন্ধি টেনিছ খেল খেলা চাই আছিল। মই এই খেলটো ভাল পাওঁ, সি লাহেকৈ কৈছিল। সি বেৰৰ বাহিৰৰ পৰা চায়ে সন্তুষ্টি পাইছিল। সি স্বীকাৰ কৰিছিল যে যেতিয়া আশে পাশে কোনো নাথাকে তেতিয়া তাক দাৰোৱানজনে তাক ভিতৰত সোমাবলৈ অনুমতি দিয়ে, আনকি জুলনাখনো ব্যৱহাৰ কৰিবলৈ দিয়ে। Saheb too is wearing tennis shoes that look strange over his discolored shirts and shorts. Someone gave them to me, he says in the manner of an explanation. The fact that wear are discarded shoes of some rich boy who perhaps refused to wear them because of a hole in one of them does not bother him. For one who has walked barefoot, even shoes with a hole is a dream come true. But the game he is watching so intently is out of his reach. Discolored মানে ৰংবিহীন বা লেতেৰা হোৱা, discarded মানে পেলনীয়া, refused মানে অমান্তি হোৱা, intently মানে আগ্ৰহেৰে। সাহেবেও এযোৰ টেনিছ জোতা পিন্ধি আছিল যিটোৰ ৰং যোৱা কামিজ আৰু হাফ পেণ্টৰ লগত অদ্ভুত দেখা গৈছিল। সি কৈছিল এযোৰ মোক কোনোবাই দিছে। এই সত্যটো সি ইমান গুৰুত্ব নিদিয়ে যে কোনো ধনী ঘৰৰ ল'ৰাই জোতাযোৰ পিন্ধিবলৈ অমান্তি হৈ পেলাই দিছিল কাৰণ এপাত জোতাত এটা ফুটা আছিল। এইটোৱে তাৰ কোনো ক্ষতিয়ে নকৰে কাৰণ যিয়ে জীৱনটো খালী ভৰিৰে খোজকাঢ়ি ফুৰে তাৰ বাবে আনকি ফুটা থকা জোতা এযোৰো সপোন ফলিওৱাৰ দৰে। কিন্তু যিটো খেল সি ইমান আগ্ৰহেৰে চাইছিল সেইবিধ খেল সি ঢুকি পোৱাৰ পৰা বহুত নিলগত। প্ৰশ্ন হ'ব কুৱেশ্যন নম্বৰ 1 How did Saheb get the shoes he was wearing? Question number 2 What does not bother Saheb regarding the shoes he gets to wear at one time? Question number 3 Whom did Saheb observe at the neighborhood club? Ishwarkhini chua. This morning Saheb is on his way to the milk booth. In his hand is a steel canister. I now walk in a tea stall down the road, he says, pointing in the distance. Canister মানে ষ্টিলৰ পাত্ৰ, পইণ্টিং মানে দেখুৱাই দিয়া বা আঙুলিয়াই দিয়া। আজি ৰাতিপুৱা সাহেবে গাখীৰৰ দোকানৰ ফালে গৈ আছিল। তাৰ হাতত এটা ষ্টিলৰ পাত্ৰ আছিল। সি দূৰলৈ আঙুলিয়াই দেখুৱাই দি ক'লে মই এতিয়া এখন চাহৰ দোকানত কাম কৰোঁ। I am paid 800 rupees and all my meals. Does he like the job? I ask. His face, I see, has lost the carefree look. The steel canister seems heavier than the plastic bags he would carry so lightly over his shoulder. The bag was his. The canister belongs to the man who owns the tea shop. Saheb is no longer his own master. সাহেবে লেখিকাক কৈছিল মই 800 টকা আৰু খোৱা বোৱা পাওঁ। মই তাক সুধিলোঁ
তাক তাৰ কামটো ভাল লাগিছেনে তেতিয়া তাৰ চেহেৰাৰ পৰা সেই সৰলতাৰ ভাৱ নোহোৱা হৈ গৈছিল। সি কান্ধত লৈ ঘূৰি ফুৰা প্লাষ্টিকৰ বস্তাখনতকৈ ষ্টীলৰ সৰু পাত্ৰটো তাৰ বাবে এতিয়া বেছি গধুৰ যেন ভাৱ হৈছিল। কাৰণ ষ্টীলৰ পাত্ৰটো চাহৰ দোকানখনৰ মালিকৰ চাহেব এতিয়া আৰু নিজৰ গৰাকী হৈ থকা নাই। প্ৰশ্ন হ'ব কুৱেশ্যন নম্বৰ 1, Where does Saheb work after giving up rag picking? Question number 2, How much Saheb earn working in the tea stall? Question number 3, Is Saheb happy working at the tea stall? Explain. ইমানলৈকে বুজি পালানে? দ্বিতীয় অংশটো পিছৰ ভিডিঅ'ত আলোচনা কৰিম। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবা। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিবা, শ্বেয়াৰ কৰিবা। আগন্তুক ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইবো কৰিবা। এই ভিডিঅ'টো ইমানতে এৰিলোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।